সেইটোৱে ক'ম যে প্ৰত্যেকটো ৱেষ্ট কাৰোবাৰ কাৰণে ৱেষ্ট হ'ব পাৰে আৰু কাৰোবাৰ কাৰণে সেইটো ট্ৰেজাৰ হ'ব পাৰে মানুহৰ এতিয়া প্লাষ্টিকটোৱে কি পৰিদূষণ কৰিছে বা কি প্ৰব্লেম সৃষ্টি কৰিছে সেইটোতো আৰু ৰাইজে জানেই চবেই সেইকাৰণে প্লাষ্টিকখিনি খাওঁ আমি পেলাওঁ প্লাষ্টিক বন্ধ কৰিব নোৱাৰি হাণ্ড্ৰেড পাৰ্চেণ্ট যিমানেই বেন নকৰক যিয়েই নকৰক আমি চকলেটৰ পেকেটটোৱে চিপ্ছৰ পেকেটটো আৰম্ভ কৰি প্লাষ্টিক থাকিবই সেইকাৰণে সেই প্লাষ্টিক সেই প্লাষ্টিকখিনি যোনখিনি ধৰক পেলনীয়া প্লাষ্টিক থাকে মানুহে ভাবে পেলনীয়া বুলি কিন্তু সেই প্লাষ্টিকখিনিও ব্যৱহাৰ কৰে এটা ভাল খবৰ যে আমাৰ ইণ্ডিয়াত ছিক্সটি ফাইভ পাৰ্চেণ্ট প্লাষ্টিক ৰিউজ কৰে কিন্তু তেওঁ বুলি বাকী যিখিনি থাকি যায় থাৰ্টি ফাইভ পাৰ্চেণ্ট সেইখিনিও বিৰাট প্ৰব্লেম কৰে প্লাষ্টিকৰ আৰু প্লাষ্টিক বেন কৰিব নোৱাৰি প্লাষ্টিক বেন কৰিলে আচলতে আমাৰ চব গোটেই ইকনমে বন্ধ হৈ যাব প্ৰত্যেকটো বস্তু এতিয়া আমি মোবাইল ফোনটোৱে হওক কম্পিউটাৰে হওক যিয়েই নহওক আমি প্ৰত্যেকটো বস্তু প্লাষ্টিকেই ব্যৱহাৰ কৰিম আৰু পেলনীয়া বস্তু ওলাবই তাত সেই ওলোৱাৰ কাৰণে কি কৰিব পাৰি ইয়াক আমি দুয়োটা কৰিব পাৰি নহয় আমি ৰাস্তা ইনিচিয়েল ষ্টেজতে বন্ধ কৰিব লাগিব যে বনাবই নালাগিব প্লাষ্টিক আৰু নহয় আমি এনেকুৱা ফৰ্মত লগ কৰিব লাগিব যে সি প্ৰদূষণ নকৰে ইক' চিষ্টেমৰ হাৰ্ম নকৰে মানুহৰ হাৰ্ম নকৰে আৰু এইটো ইটাটো যিটো বনাইছোঁ সেই ইটাটো হ'ল মই এটা তাৰ চলিউশ্যন এটা ই এনেকুৱা কাম আগতো হৈছে যেনেকৈ মাদ্ৰাজত এটা হৈছিলে কামটো সেই ৰাস্তা বনাইছিলে ক'ৰবাত ব্লক বনাইছে কিন্তু প্লাষ্টিকৰ চলিউচন আমাৰ অসমত বিশেষকৈ এতিয়ালৈকে চলিউচন হিচাপে ওলোৱা নাই আৰু মই ভাবোঁ এই চলিউচন যদি আমি প্লাষ্টিক পেলাই দিয়া বা ৰাইজে যদি গোটাই ৰাখে গোটাই ৰাখি পেলাই এটা কালেকশ্যন চেণ্টাৰ হয় ক'ৰবাত ধৰক চান্দুবিধ যিটো হুলস্থুল লৈ আছে প্লাষ্টিকৰ কাৰণে ক'ৰবাত যদি গভমেণ্টে ইনিচিয়েটিভ লয় যে কালেকশ্যন চেণ্টাৰ আৰু এই ইটা বনাই ই এণ্টাৰপ্ৰেনাৰ সৃষ্টি কৰিব আৰু প্ৰদূষণটো বন্ধ কৰিব সেইকাৰণে আমাৰ এইটো ডবল ৱেজ আমি এটা তাৰপৰা বেনিফিট পাম আৰু মই ভাবোঁ যে এই চলিউচনটো এটা চল্যুচন হ'ব পাৰে সেইকাৰণে গোটেই বস্তুটো মই মিডিয়াতো এপিল কৰিছোঁ মই ৰাইজকো এপিল কৰিছোঁ যে প্ৰথম কথা প্লাষ্টিক একেবাৰে কম ব্যৱহাৰ কৰিব যিটো দৰকাৰ নাই প্লাষ্টিক নিকিনিব ব্যৱহাৰ কম কৰিব আৰু যিটো ব্যৱহাৰ কৰে সেইটো ভালকৈ ছেপাৰেট কৰি ৰাখিব যাতে অন্য লগত মিক্স নকৰিব আৰু এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰা চেণ্টাৰ হ'লে তাত ব্যৱহাৰ কৰিবলৈ দিব বা মানুহ আহেই কিছুমান বটল চটল নিবলৈ আহে সেই মানুহখিনিক ৰিচাইকেল কৰিবৰ কাৰণে দিব ঘৰ বনোৱাৰ কাৰণে মই নিজৰ পাৰ্চনেল ফিলিং তাৰ টেষ্টিং হোৱা নাই বাৰু কিন্তু একেবাৰে মেইন ঘৰটো বনাবলৈ মই উপযোগী বুলি নাভাবোঁ কেলৈ মানে এইটো গোটেই বস্তুটো পলিথিন দি বনোৱা হৈছে সেইকাৰণে জুই লাগিলে ফায়াৰ হাজাৰ হ'ব সেইকাৰণে কিন্তু ইয়াক বিশেষকৈ বাউণ্ডেৰী ৱাল বনাবলৈ বিৰাট ভাল হ'ব আৰু ছেকেণ্ড কথা টয়লেট বনাবলৈ কাৰোবাৰ বাথৰুম চাথৰুম বনাবলৈ তাত ফায়াৰ হাজাৰ্ডৰ কথা নাহে এই বেচ ইটাটো ব্যৱহাৰ কৰিলে আৰু মোৰ নিজৰ ধাৰণা ৰিচাৰ্জ কৰিলে ওলাব এই গোটেই বস্তুটো ইটো ইটাতকৈ জেনেৰেল ইটাতকৈ বহুত বেছি দিন যাব যিহেতুকে এইটো পানীয়ে তিয়াব নোৱাৰে সেইকাৰণে তিতি পানী খুব বেছি তিতিব নোৱাৰে সেইকাৰণে এই বস্তুটো দিন যাব কিন্তু ফায়েৰ হাজাৰটো থাকিব মেইন ঘৰত মই ভাবোঁ নলগাই ভাল গতিকে বাউণ্ডাৰী ৱালত আৰু টয়লেটত ব্যৱহাৰ কৰিলেও বহুত ব্যৱহাৰ হ'ব এটা ইটা বনাবলৈ চাৰি কেজি প্লাষ্টিক লাগে সেইকাৰণে এগাল যদি ইটা বনাই মই ভাবোঁ গোটেই অসমৰ স্কুল কলেজৰ যদি বাউণ্ডেৰী ৱালো দি দিয়ে পেলনীয়া প্লাষ্টিকৰ ব্যৱহাৰ হৈ যাব কলেজৰ মই এটাই আহ্বান প্ৰথম কথা পাৰিলে যিমান কম হয় প্লাষ্টিক কম ব্যৱহাৰ কৰিব অদৰকাৰী বস্তু প্লাষ্টিকৰ নিকিনিবই আৰু ছেকেণ্ড কথা যিখিনি প্লাষ্টিক আপুনি ব্যৱহাৰ কৰিলে গোটেই বস্তুখিনি সামগ্ৰীখিনি ধুনীয়াকৈ ৰাখিব আৰু ৰিচাইকেল কৰাৰ ব্যৱস্থা কৰিব আৰু ৰিচাইকেল কৰা এনেও আছে কিছুমান বস্তু আপোনাৰ চব বস্তু নিমিয়ে কিন্তু কিছুমান বস্তু প্লাষ্টিকৰ বেছিভাগ বস্তুৱে লৈ যায় সেইকাৰণে ছেপাৰেট কৰি ৰাখিব আৰু ৰিচাইকেল কৰিব আৰু যদি এনেকুৱা ধৰণৰ ইনিচিয়েটিভ হয় তেতিয়াহ'লে আপোনালোকৰ ধুনীয়া ইয়াৰ কাৰণে আপুনি পইচাও পাব এক্সট্ৰা ডাবল বেনিফিট পাব আপুনি সেইকাৰণে ইয়াকে মই কৈ আহ্বান জনাইছোঁ